নমস্কাৰ বন্ধুসকল, সকলোকে আন্তৰিক স্বাগতম জনাইছো চেনেল বিউটি পৰ্ণেও ফিফটিছলৈ। বন্ধুসকল, আজিও আপোনালোকৰ বাবে এটি দিহানামৰ টিউটৰিয়েল লৈ আনিছোঁ, যিটো আমাৰ খৰতালত আমি বজাই থাকোঁ। একেবাৰে খুব উজু এটি আছিলে, যিটো নামলোৱা মন ভাই নামৰ বিনে গতি নাই, হৰি নামৰ প্ৰেমৰ নদী ধীৰে ধীৰে বৈ যায়। এই খৰতালয়টো মানে প্ৰায় যিমানেই গীত গোৱা হয়, নতুন গীতখিনি বাদ গৈ পুৰণা আগৰ আমি যিখিনি গীত গাইছিলোঁ সেইখিনি গীতত প্ৰায় নাম লোৱা মনোভাৱ এনেধৰণৰ মানে খৰতালয়টো প্ৰায় গোৱা হয়। নাম লোৱা মনোভাৱ নামৰ পিনে গতি নাই, হৰিণৰ প্ৰমণটো ধীৰে ধীৰে বুজায়। ইয়াৰ লগত খাপ খকে আৰু অন্য বেলেগো গাওঁ হয়। তাকে অকণমান দেখুৱাই দিছোঁ কেনেকৈ বজাব লাগে, সেইটো আপোনালোকে দিহা নামত ব্যৱহাৰ কৰিব পাৰিব। আৰু যথেষ্টখিনি আছে, সেইখিনি লাহে লাহে দি যাম। হৰে ৰাম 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 ৰাম, হৰে ৰাম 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 ৰাম, এইটো আছে দিম। শংকৰ মাধৱ গুৰু, শংকৰ মাধৱ দুয়োজনাই গুৰু আমাৰ পৰম বান্ধৱ, এইটোও দিম। আজি সদ্যহতে দিম। নাম লোৱা মন ভাই নামৰ বিনে গতি নাই, হৰি নামৰ প্ৰেমৰ নদী ধীৰে ধীৰে বৈ যায়, এইটো দিম। চিস্কেলত দিছোঁ। হাৰ্পটো মানে দেখুৱাওঁ, মৃদুল অক্টেভ যিটো তাতে দেখুৱাই আছোঁ, মানে হাই পিটছত নবজাওঁ, ল' পিটছত বজাই থাকিম। নাম লোৱাটো কেনেকৈ হৈছে, গা পা উঠিছে, গা ৰে গা ৰে চা, গা ৰে গা ৰে চা, গা ৰে গা ৰে চা, নাম লোৱা গা ৰে গা ৰে চা। গারে গারে সা, গারে গারে সা, সা সা ধা, গারে গারে সা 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 ধা, গারে গারে সা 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 ধা, নাম লোয়া মন ভাই ধা সা রে সা, ধাপ ধাপা পা, ধা সা রে সা ধাপা পা, ধা সা রে সা ধা ধা ধাপা পা, ধা ধা সা রে সা ধা পা পা। ধাচা ৰেচা ধা পা পা, হৰি নামৰ প্ৰেমৰ নদী ধীৰে ধীৰে বৈ যায়, হৰি নামৰ প্ৰেমৰ নদী পাপা ধাচা পাপা পাপা ধাচা, হৰি নামৰ সা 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 ৰে গা, সা সা ৰে গা প্ৰেমৰ নদী, প্ৰেমৰ নদী, গা ৰে মা গা, গা ৰে গা ৰে গা ৰে মা গা ৰে, গা ৰে মা গা ৰে,
धीरे धीरे गरे मगरे सा सा सा। কিন্তু এইটো এতিয়া মই মানে স্বৰৰ মানে কোনকেইটা স্বৰ লাগিব সেইকেইটা এনেকৈ দেখুৱাই দিছোঁ, কিন্তু ইয়াত কণ স্বৰ প্ৰয়োগ হ'ব, মানে আঙুলি এনেকৈ স্প্ৰিং কৰিব লাগিব। এইটো যেতিয়া এই স্বৰকেইটা যেতিয়া আপোনালোকে বজাবলৈ শিকি যাব, তেতিয়া কি হয় আপোনালোকে কোনটো আঙুলিত এনেকৈ এনেকৈ কণ স্বৰ ব্যৱহাৰ কৰিব লাগিব সেইটো নিজে গম পাই যাব। কিন্তু এইটোকে অলপ বেলেগ ধৰণৰ আমি বজাব পাৰিম। এতিয়া কেনেকৈ বজাম? কেনেকৈ কৈছোঁ নাম লোৱাটো কৈছোঁ কি এবাৰ? এইটো নিজৰ কথা, মানে কেনেকৈ বজাম কি কৰিম তাৰটো লগত খালি মিলি থাকিব লাগিব। সেইটো মানে আমি ইয়াত যিয়ে দি নবজাওঁ লাগিলে, যেনেকৈয়ে নবজাওঁ খালি তালটোৰ লগত মিলিব লাগে, কি গাইছোঁ সেইটো গম পাব লাগিব। ঠাইখিনি এইটো চিম্পুলটো এনেদৰে বজাটো তুমি তাৰমানে চা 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 গাৰে গাৰে চা চা ধাপা চা চা ধা গাৰে গাৰে চা চা ধা। এইটো প্ৰথম অকণ আহিলে, গতিকে যদি আপোনালোকে বুজি পোৱা নাই তেনেহ'লে আকৌ এবাৰ ভিডিঅ'টো প্ৰথম পৰা চাই দিব, গম পাই যাব। আৰু ভিডিঅ'টো যথেষ্ট দীঘলৈ গৈ থাকিব। আৰু কোনো বেলেগ এটা যদি দিওঁ নাম লোৱা মানুহে তেনে চুটি, কিন্তু ইয়াৰ পিছত আমি মানে গায়কজনে গাই থাকিব, মাজে মাজে এইটো বজাই হৈ গ'ল ষ্টাইল বেলেগ বেলেগ ধৰণে আমি বজাই বজাই গৈ থাকিব পাৰিম। তেনে কোনো কথা নাই, বজাব এইটো পাৰিবই, খুব সহজ এইটো আটাইতকৈ। ইয়াৰ পিছত আকৌ বেলেগ এটা ভিডিঅ' দিম, আকৌ নতুন নতুন ভিডিঅ'লৈকে সকলোকে আকৌ পুনৰ নমস্কাৰ জনাইছিলোঁ।